हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं रेज्जाकर आपलोक चाइছে आरजेडके টিউটোরিয়াল আজিৰ এই ভিডিওটোত আলোচনা কৰিম যে অনিৰ্দিষ্ট কাললৈ অসম বন্ধ অৰ্থনৈতিক অৱৰোধৰ সংখ্যাৰ যে এই বন্ধ কোনে দিলে আৰু কিয় দিলে সেই বিষয়ত আমি এই ভিডিওটোত আলোচনা কৰিম। তো ফ্ৰেন্ড আহক আজিৰ ভিডিওটো আৰম্ভ কৰোঁ। তো ফ্ৰেন্ড আজিৰ ভিডিওটো আৰম্ভ কৰাৰ আগতে এটা ৰিকুৱেষ্ট, এতিয়ালৈকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ নতুন নতুন আপডেটৰ কাৰণে। তো ফ্ৰেন্ড আহক আৰম্ভ কৰোঁ যে ইয়াত কোৱা হৈছে কি যে 6 জনগোষ্ঠীক জনজাতিকৰণৰ বিৰোধিতা ৰাষ্ট্ৰীয় পৰ্যায়ত জনমত গঠনৰ চেষ্টা জনজাতি সংগঠনসমূহৰ ঐক্যমঞ্চৰ অনিৰ্দিষ্ট কাললৈ অসম বন্ধ অৰ্থনৈতিক অৱৰোধৰ হুংকাৰ। যে 6 জনগোষ্ঠীৰ জনজাতিকৰণৰ বিৰোধিতাত অনিৰ্দিষ্ট কালৰ বাবে অসম বন্ধ আৰু অৰ্থনৈতিক অৱৰোধ ঘোষণা কৰাৰ হুংকাৰ দিছে ৰাজ্যৰ জনজাতি সংগঠনসমূহৰ ঐক্যমঞ্চই। শেহতীয়াকৈ নতুন দিল্লীত 6 জনগোষ্ঠীৰ জনজাতিকৰণৰ বিৰোধিতাত ৰাষ্ট্ৰীয় জনমত গঠন কৰিবলৈ চেষ্টা চলাই থকা সংগঠনটোৰ নেতৃত্বত আজি এখন সংবাদমেলত জনজাতিকৰণৰ বিধেয়কখন বাতিল কৰিবলৈ দাবী জনাই কয় যে যদিহে কেন্দ্ৰীয় চৰকাৰে উক্ত বিধেয়কখন গৃহীত কৰে তেনেহ'লে অসমত ভয়ানক পৰিস্থিতিৰ সৃষ্টি হ'ব। ঐক্যমঞ্চৰ আহ্বায়ক তথা সদৌ অসম ট্ৰাইবেল সংঘৰ সাধাৰণ সম্পাদক আদিত্য খাকলাৰীয়ে কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰক তীব্ৰ সমালোচনা কৰি কয় যে 6 জনগোষ্ঠীক জনজাতিৰ মৰ্যাদা প্ৰদান কৰাৰ লগে লগে ৰাজ্যখনত পূৰ্বৰে পৰা থকা জনজাতীয় লোকসকল ৰাজনৈতিক, অৰ্থনৈতিক, সামাজিক তথা শৈক্ষিক সকলো দিশতে বঞ্চিত হ'ব। এনে পৰিস্থিতিত কোনো কাৰণতেই 6 জনগোষ্ঠীৰ জনজাতিকৰণ বিধেয়কখন গৃহীত হ'বলৈ দিয়া নহ'ব বুলি তেওঁ স্পষ্ট কৰি দিয়ে। চৰকাৰে একমাত্ৰ ৰাজনৈতিক মুনাফা আদায়ৰ বাবে এই 6 জনগোষ্ঠীক জনজাতিকৰণ কৰিব খোজা বুলি উল্লেখ কৰি খাকলাৰীয়ে লগতে কয় যে আমি অনাগত দিনত ইয়াৰ বিৰুদ্ধে ভয়াৱহ আন্দোলন গঢ়ি তুলিম। অনিৰ্দিষ্ট কালৰ বাবে অসম বন্ধ অৰ্থনৈতিক অৱৰোধৰ দৰে কাৰ্যসূচী গ্ৰহণ কৰিম। আনহাতে নিখিল বড়ো ছাত্ৰ সন্থাৰ সভাপতি তথা ঐক্যমঞ্চৰ আহ্বায়ক প্ৰমোদ বড়োৱে জনজাতিকৰণৰ বিধেয়কখন অসাংবিধানিক আৰু বেআইনী বুলি মত ব্যক্ত কৰি কয় যে আমি বিধেয়কখনৰ বিৰুদ্ধে ৰাষ্ট্ৰীয় পৰ্যায়ত জনমত গঠন কৰিবৰ বাবে চেষ্টা চলাই আছোঁ। ইতিমধ্যে বিভিন্ন ৰাজনৈতিক দলৰ নেতাসকলক দেখা কৰিছোঁ। লোকসভাত থকা 47 জন জনজাতীয় সাংসদক সাক্ষাৎ কৰাৰ কথা জনাই তেওঁ লগতে কয় যে দেশৰ বিভিন্ন প্ৰান্তৰ জনজাতীয় সাংসদসকলে উক্ত বিধেয়কখনৰ বিৰুদ্ধে থিয় দিব বুলি আমাক আশ্বাস দিছে। কেন্দ্ৰীয় চৰকাৰে বৰ্তমান জনগোষ্ঠীয় লোকসকলক কোনো ধৰণৰ আস্থাত নলৈ 6 জনগোষ্ঠীক জনজাতিকৰণ কৰিব খুজিছে বুলি জনাই বড়োৱে স্পষ্টভাৱে কয় যে 6 জনগোষ্ঠীৰ ভিতৰত থকা কেইবাটাও জনগোষ্ঠী বহুকেইটা উন্নত জনগোষ্ঠী, তেওঁলোকৰ জনজাতিৰ মৰ্যাদা প্ৰদানৰ কোনো প্ৰশ্নই আহিব নোৱাৰে। চৰকাৰে নিকৃষ্ট ৰাজনীতিৰ আশ্ৰয় লৈ অসমৰ হাতামপুৰুষীয়া সম্প্ৰীতি বিনষ্ট কৰাৰ চেষ্টা চলাইছিল বুলিও কয় বড়োৱে। মন কৰিবলগীয়া যে ঐক্যমঞ্চৰ প্ৰতিনিধি দলটোৱে উত্তৰ পূবৰ দায়িত্বত থকা কেন্দ্ৰীয় গৃহ বিভাগৰ যুটীয়া সচিব সতীন্দ্ৰ গাৰ্গৰ সৈতে এই সন্দৰ্ভত এক বৈঠকত মিলিত হোৱাৰ লগতে 6 জনগোষ্ঠীৰ জনজাতিকৰণৰ বিৰোধিতাৰে কেন্দ্ৰীয় গৃহমন্ত্ৰীলৈকে এখন স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে। তো ফ্ৰেন্ড আজিৰ ভিডিও ইমানেই। যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব, শ্বেয়াৰ কৰিব।